যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে আমাক ইটিকিং কৰি সোশ্যাল মাধ্যমত কথা কৈ আছে। ৰাতিপুৱা মই ৰিচাৰ্চ কৰিছিলোঁ যে ইংলেণ্ডত কি খায়, তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত সানফ্লাৱাৰ তেল খায়। গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে, ব্ৰিটিছ হয়, গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে। সানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন। গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে, যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা। যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে আমাক ইটিকিং কৰি সোশ্যাল মাধ্যমত কথা কৈ আছে। ৰাতিপুৱা মই ৰিচাৰ্চ কৰিছিলোঁ যে ইংলেণ্ডত কি খায়, তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত সানফ্লাৱাৰ তেল খায়। গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে, ব্ৰিটিছ হয়, গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে। সানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন। গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে, যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা। যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে আমাক ইটিকিং কৰি সোশ্যাল মাধ্যমত কথা কৈ আছে। ৰাতিপুৱা মই ৰিচাৰ্চ কৰিছিলোঁ যে ইংলেণ্ডত কি খায়, তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত সানফ্লাৱাৰ তেল খায়। গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে, ব্ৰিটিছ হয়, গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে। সানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন। গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে, যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা। যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিম বুলি কওঁতে আমাক ইটিকিং কৰি সোশ্যাল মাধ্যমত কথা কৈ আছে। ৰাতিপুৱা মই ৰিচাৰ্চ কৰিছিলোঁ যে ইংলেণ্ডত কি খায়, তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত সানফ্লাৱাৰ তেল খায়। গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে, ব্ৰিটিছ হয়, গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে। সানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন। গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে, যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা।